দুখিয়ার হইতে দুখিয়ার বাবে এটা নীতি এটা আদর্শ লৈ আগবাঢ়িছে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্রার্থী বিজুলী কলিতা মেধি পিতৃ শহুৰ দেউতাৰ আদৰ্শৰে বাদ বুলিব খুজিছে বিজুলী ভোটাৰৰ মাজত দুখীয়া নিচলাৰ সৈতে থকাৰ আশ্বাস প্ৰতিশ্ৰুতি বিজুলী দুখীয়া নিচলা বুলি কথা নাই আমি যেতিয়াই যাক সহায় কৰিব পাৰোঁ তেনেকৈ সহায় কৰি আহিছোঁ আৰু সেইখিনি কৰি যাওঁ ভৱিষ্যত দিনত সাধারণ জনতার মাজত থাকি ভোটারর দৃষ্টি আকর্ষণ করা বিজুলি কলিতা মেধির নির্বাচনী প্রচারে চর্চালে আনিছে এখন বিশেষ বিপণী নাম দুখিয়া স্টোর মোর পিছপিনে থকা সেইখনে হৈছে দুখিয়া স্টোর গুৱাহাটী বামুনী মিডিয়ামৰ জ্যোতিনগৰৰ এইখন দুখিয়া স্টোর আজি চর্চাত আছে এই দুখিয়া স্টোরখন কিয়নো গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্রার্থী বিজুলি কলিতা মেধির বাসগৃহৰ এইখন বিপণী আর বিপণীখনৰ নাম আৰু বৰ্তমান বিজুলী কলিতা মেধিয়ে সভায় সমিতিয়ে তেখেতে প্ৰচাৰ কৰা দুখীয়া সৰ্বসাধাৰণ ৰাইজৰ উদ্দেশ্যে কৰা চিন্তা চৰ্চাসমূহে এতিয়া প্ৰাসংগিকতাৰ স্থান পাইছে বিজুলী কলিতা মেধিৰ শহুৰ দেউতাক দুখৰাম মেধিৰ স্মৃতিত স্থাপন কৰা হৈছিল এই দুখীয়া ষ্টৰ এই প্ৰতিষ্ঠানখনে সহায় কৰি আহিছে সাধাৰণ জনতাক পিছে এইবাৰ ৰাজনৈতিকভাৱে জনতাৰ সহায়ৰ লক্ষ্য বিজুলী কলিতা মেধিৰ আসলতে রাইজর লগত থাকি ভাল পায় আর আপনি যে অঞ্চলত খুঁধিলেই আপনাদের গম পাব আর আমার দোকানখন 64ৰে লাইসেন্স এখন গতি সুলভ মূল্যর এখন দোকান গতি দুখিয়া রাইজর কারণে সুলভ মূল্যর মানে দুখিয়া রাইজর কারণে গতি আমি যি ধরনের অকল সেই দোকানখনটো কথা নহয় কারণ দোকানখনের নামটো আমি এনেকুৱা ভাবি পেলে হয়তো মোৰ শহুরে তেতিয়া রখা নাছিল আমি তেতিয়া জন্মই হওয়া নাই যেতিয়া তেওঁ দোকানখন খুলিছিল কিন্তু এগৰাকী সর্বরাহী ব্যক্তি আছিল তেখেত গাঁও অঞ্চলৰ সৈতে বিজুলীৰ কোনো সম্পৰ্ক নাই বুলি অভিযোগ আনিছিল কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বী মীৰা বৰঠাকুৰে কৈছিল অভাৰব্ৰিজৰ ওপৰে ওপৰে যোৱা বিজুলীয়ে নেদেখে সাধাৰণ জনতাৰ দুখ দুৰ্দশা বিজুলীৰ উত্তৰ গতিকে মই গাঁৱত ক'ত যাওঁ ক'ত নাযাওঁ তেওঁ কি চি চি কেমেৰা লগাই আছে আৰু তেওঁৰ কথা শুনিবৰ কাৰণে মোৰ সময় নাই আজি গোটেই অসমবাসীয়ে মোক শুভেচ্ছা দিছে বৃহস্পতিবাৰে দুধনৈত নিৰ্বাচনী প্ৰচাৰ চলাই প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ বিৰুদ্ধে সৰব হৈ পৰে বিজুলী কলিতা মেধি ক'লে মই গোটেই অসমৰে নেত্ৰী অসমৰ মহিলাসকলক মই উলিয়াই আনিছোঁ কাৰণ মই গোটেই অসমৰে নেত্ৰী গতিকে মই গোটেই অসমখনৰ প্ৰতিগৰাকী মহিলাক উলিয়াই অনাৰ কাৰণে কাম কৰিছোঁ দুধনৈৰ পৰা অৰূপ নাথৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট